নমস্কাৰ আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটি অতি ভাল খবৰ আছে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক আপোনালোকে যুৱ প্ৰতিভাৰ উপযুক্ত তত্বাৱধানৰ লক্ষ্যৰে ৰাষ্ট্ৰীয় প্ৰতিভা সন্ধানী পৰীক্ষা দুহেজাৰ একৈছ দুহেজাৰ বাইছ অসম চৰকাৰে এটি নতুন পদক্ষেপ এন চি আৰ টিৰ এক উল্লেখযোগ্য কাৰ্যশলী আৰু এই গোটেই কামখিনি এন চি আৰ টিয়ে চোৱা চিতা কৰিব এতিয়া ৰাষ্ট্ৰীয় প্ৰতিভা সন্ধানী পৰীক্ষা দুহেজাৰ একৈছ দুহেজাৰ বাইছ কি বা যুৱ প্ৰতিভাৰ উপযুক্ত তত্বাৱধানৰ লক্ষ্যৰে কিনো কৰিছে সেই কথাটো আপোনালোকে জানিবৰ কাৰণে চেষ্টা কৰক ইয়াতে চাওক এতিয়া ছাত্ৰ ছাত্ৰীসকলে কি কৰিব পাব এই ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটি প্ৰতিভা সন্ধানী পৰীক্ষা অনুষ্ঠিত কৰিব এন চি আৰ টিৰ সহযোগত অসম চৰকাৰে এতিয়া তাৰ কাৰণে সকলোৱে অংশগ ইয়াতে কি কৰিব পাৰিব এপ্লিকেশ্যন কৰিব পাৰিব এতিয়া কোনে কোনে এটা এপ্লিকেশ্যন কৰিব পাৰিব সেই কথাখিনি আপোনালোকে চাই লওঁ ইয়াতে এপ্লিকেশ্যন কৰিব পাৰিব দশম শ্ৰেণীত অধ্যয়নৰত আবেদন কৰিব পাৰিব দশম শ্ৰেণীত অধ্যয়নৰত শিক্ষাৰ্থীয়ে যিসকলে দশম শ্ৰেণীত পাঠদান কৰি আছে এই মানে শিক্ষা গ্ৰহণ কৰি আছে তেওঁলোকে ইয়াত অংশগ্ৰহণ কৰিব পাৰিব বা এপ্লাই কৰিব পাৰিব একাদশৰ পৰা দ্বাদশ শ্ৰেণীলৈ যদি এই পৰীক্ষাটোত পাছ হয় তেতিয়াহ'লে কি কৰিব একাদশৰ পৰা দ্বাদশ শ্ৰেণীলৈ প্ৰতিমাহে এক হাজাৰ দুশ পঞ্চাছ টকাকৈ পাব তাৰপিছত স্নাতক আৰু স্নাতকোত্তৰ শ্ৰেণী প্রতিমাহে কিমান পাব দুহেজাৰ টকাকৈ পাব আৰু পি এইচ ডি বা ইউ জি চিৰ দ্বাৰা নিৰ্ধাৰিত নিয়ম অনুসৰি যাৰ যোন পি এইচ ডি থাকে তেওঁলোকে কি কৰিব পাৰিব তেওঁলোকে তাৰ নিয়ম অনুসাৰে পাব এতিয়া চাওক আবেদন কৰিব পাৰিব দশম শ্ৰেণীত অধ্যয়নৰত শিক্ষাৰ্থীসকলে যিসকলে দশম শ্ৰেণীত পঢ়া শুনা কৰি আছে তেওঁলোকে অধ্যয়ন মানে কি কৰিব পাৰিব ইয়াত এপ্লাই কৰিব পাৰিব আৰু এই কেতিয়াৰ পৰা কেনেকুৱা ধৰণে এই তেওঁলোক এটা মাননি পাব বা স্কলাৰশ্বিপ আপতাৰ কথাখিনি কোৱা হৈছে একাদশৰ পৰা দ্বাদশ শ্ৰেণীলৈ প্ৰতিমাহে এহাজাৰ দুশ পঞ্চাছ টকা কৰি স্নাতকৰ পৰা স্নাতকোত্তৰ শ্ৰেণীলৈকে প্ৰতিমাহে দুহেজাৰ টকা কৰি আৰু পি এইচ ডি যদি কৰে তেতিয়া তেওঁলোকে কি কৰিব পাৰিব ইউ জি চি এ যি গাইডলাইন গাইডলাইনমতে কৰিব পাৰিব এতিয়া এপ্লাইটো কেনেকুৱা ধৰণে কৰিব পাৰিব সেইটো কথা আপোনালোকে চাই লওক এপ্লাই কৰিবৰ কাৰণে দুটা পদ্ধতি আছে এটা হৈছে এই বি আই ডি ৱাই আৰ টি এইচআই এইটো এপ্লিকেশ্যনৰ জৰিয়তে কৰিব পাৰিব আৰু দ্বিতীয়টো হৈছে মাধ্যমিক ডট এছাম ডট গভ ডট ইন দুটা পদ্ধতিৰ জৰিয়তে দশম শ্ৰেণীৰ পদ অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলে কি কৰিব পাৰিব এই আবেদন কৰিব পাৰিব আৰু ইয়াৰ আবেদনৰ অন্তিম সীমা হৈছে ত্ৰিছ অক্টোবৰ দুহেজাৰ একৈছ তাৰিখ অৰ্থাৎ অক্টোবৰ মাহৰ আজি যিহেতু ছয় তাৰিখ আৰু চৌব্বিছ দিন আছে চৌব্বিছ দিনৰ ভিতৰত এপ্লাই কৰিলে পৰীক্ষা দিলে পৰীক্ষাত পাছ কৰিলে বা কথাখিনি যদি ভালে ভালে হৈ যায় তেতিয়াহ'লে কি কৰিব পাৰিব একাদশ দ্বাদশ সেইফালে ডিগ্ৰী আৰু সেইফালে পি এইচ ডি পৰ্যন্ত তেওঁলোকে স্কলাৰশ্বিপ পাবৰ কাৰণে সক্ষম হ'ব গতিকে যিহেতু এইটো অতি ভাল খবৰ আপোনালোকে এই ছাত্ৰ ছাত্ৰীৰ মাজত এই বাতৰিটো স্প্ৰেড কৰক যাতে তেওঁলোকে এপ্লাই কৰি এই প্ৰতিভাত অংশগ্ৰহণ কৰিব পাৰে তাৰোপৰি মাধ্যমিক ডট এছাম ডট গভ ইনত আপোনালোকে ইয়াৰ বিতং তথ্য পাব তাত গৈও আপোনালোকে এই ইয়াৰ বিতং তথ্য জানি ল'ব পাৰিব কেনেকুৱা ধৰণে এপ্লিকেশ্যন কৰিব লাগিব কি কৰিব লাগিব গোটেইখিনি কথা গম পাব আজিলৈকে ভিডিঅ'টো ইমানেই ধন্যবাদ